মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ মুৰ্গী মাংসৰ এটা ৰেচিপি। ইয়াৰ কাৰণে প্ৰথমে কেৰাহীখন ভালদৰে গৰম কৰি ল'লোঁ আৰু এতিয়া ইয়াতে অলপ তেল দি লৈছোঁ। এতিয়া তেলখিনি ভালদৰে গৰম হ'লত ইয়াত দিছোঁ 1 চামুচ চেনি। তেলত এনেদৰে চেনি দি ল'লে চিকেনৰ কালাৰটো খুব ধুনীয়া হয়। চেনিখিনি এইদৰে ভালদৰে মিক্স কৰি গলাই লৈছোঁ আৰু চেনিখিনি ইয়াত গলি গ'লত ইয়াত দিছোঁ লং, ইলাচি আৰু দালচেনি। ইয়াতে ডাঙৰ চাইজৰ 3টা পিঁয়াজ দিছোঁ আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'ব। পিঁয়াজখিনি সোনকালে ভাজ খাবৰ বাবে 2 চামুচ নিমখ দি লৈছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াৰ পিঁয়াজখিনি কালাৰটো চেঞ্জ হ'লত ইয়াত ডাঙৰ চামুচে 2 চামুচ আদা নহৰু বটা দিছোঁ। এইখিনি কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ব লাগিব। এতিয়া ইয়াত মই চিকেনখিনি দি দিম। মই ইয়াত লোকেল চিকেন লৈছোঁ, প্ৰায় 800 গ্ৰামমান হ'ব। ভালদৰে এইখিনিতে লৰাই ল'ব। ইয়াতে 2 চামুচ হালধি গুড়ি দিছোঁ, 1 চামুচ ধনিয়া গুড়ি দিছোঁ, 1 চামুচ জিৰা গুড়ি আৰু 2 চামুচ চিকেন মছলা দিছোঁ। মছলাখিনিৰ লগত চিকেনখিনি এইদৰে ভালদৰে মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াত ঢাকনিখন লগাই দিছোঁ। মাংসত দিবৰ বাবে এতিয়া আলুখিনি ফ্ৰাই কৰি ল'ম। এই কেৰাহীত অলপমান তেল গৰম কৰি লৈছিলোঁ আৰু ইয়াতে আলুখিনি দি লৈছোঁ। আলুৰ পৰিমাণটো নিজৰ হিচাপত লৈ ল'ব। লগতে নিমখ হালধি অকণমান দি লৈছোঁ যাতে আলুখিনি ভিতৰলৈ সোমাই যায়। এইখিনি এতিয়া মিডিয়াম ফ্লেমতে ভাজি ল'ম। আলুখিনি ভাজি লোৱা হৈ গ'ল। এইখিনি এতিয়া কেৰাহীৰ পৰা নমাই লৈছোঁ। আগতেও বহুত চিকেনৰ ৰেচিপি মোৰ চেনেলত দিয়া আছে। ওপৰৰ আই বটনটো ক্লিক কৰি আপোনালোকে ৰেচিপিসমূহ চাব পাৰিব। চিকেনৰ ঢাকনিখন আঁতৰাই এইখিনিতে ভালদৰে এবাৰ লৰাই লৈছোঁ। আকৌ ঢাকনিখন লগাই গেছৰ ফ্লেমটো মিডিয়াম কৰি ভাজি থাকিম। মাজে মাজে লৰাই থাকিব লাগিব। কিছু সময় হৈ যোৱাৰ পাছত দেখুৱাইছোঁ। চাওক মাংসখিনিৰ পৰা পানী ওলাইছে আৰু লগতে তেলো এৰিছে। এইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ আৰু মাংসখিনি অলপ সিজি উঠালৈকে ঢাকনি লগাই দিম। এয়া কিছু সময়ৰ পিছত পুনৰ দেখুৱাইছোঁ। মাংসখিনি প্ৰায় সিজি গৈছে। এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা আলুখিনি দি লৈছোঁ আৰু লগতে এটা কেপচিকাম আৰু এটা বিলাহী দিছোঁ। চিকেনৰ লগত এইদৰে কেপচিকাম দিলে টেষ্টটো খুব ভাল হয়। গেছৰ ফ্লেমটো মিডিয়াম কৰি এতিয়া প্ৰায় 10-15 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম। মাংসখিনি ভজা হৈ গ'ল। এতিয়া ইয়াত অলপমান গৰম পানী দি লৈছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ঢাকনিখন লগাই 10 মিনিটমান সময়ৰ কাৰণে কম জুইতে উতলিবলৈ দিম। ইলাচি 2টা আৰু কেঁচা জলকীয়া খুন্দি লৈছিলোঁ, সেয়া দি দিছোঁ আৰু লগতে এচামুচ গৰম মছলা দিছোঁ। এতিয়া প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিম। ইয়াত 2টা কেঁচা জলকীয়া গোটাকৈ দি দিছোঁ। প্ৰায় চিকেনখিনি ৰেডি হৈ গ'ল। এতিয়া অলপমান কেঁচা ধনিয়া দি লৈছোঁ। চিকেনৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ৰেচিপিটো চাই ভাল লাগিল প্লিজ লাইক এটা কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।